জোনাকৰ শেষ উপহাৰ কথা প্ৰজ্ঞান ৰাজকুমাৰ আবৃত্তিকাৰ তন্ময় বৰগোহাঁই। দিনটোৰ ব্যস্ততাৰ অন্তত সন্ধিয়া মুক্ত আকাশৰ তলত বহি কাষত হোৱাইট এণ্ড ব্লুৰ বেগ দুটা লোৱাটো আজিকালি প্ৰায় অভ্যাসেই হৈ পৰিছে। ঘৰৰ পৰাও দূৰত, তাতে অকলশৰীয়া মানুহ। চেঁচা বতাহৰ বৰফবোৰ লাহে লাহে গভীৰ হ'ব ধৰিছিলে মাত্ৰ। হোৱাটছআপৰ চাট লিষ্টখন চাই থাকোঁতেই শৈশৱৰ বন্ধু এজনৰ মেছেজ এটাই সকলো যেন নিস্তব্ধ কৰি থৈ গ'ল। এনে লাগিল যেন জ্যোতিষ হঠাতে নীৰৱতে আৱৰি ধৰিলেহি। হিয়াৰ কোনোবা এটা চুকত সাঁচি ৰখা আৱেগৰ টোপোলাটো অলপ গধুৰ হৈ পৰা যেন অনুভৱ হ'ল। সম্পৰ্কৰ বিচ্ছেদ ঘটা বহুদিনেই হ'ল যদিও কিছু সোঁৱৰণিৰ দস্তাবেজ এতিয়াও সম্পূৰ্ণকৈ জাহ যোৱা নাছিল। সেয়ে হয়তো অবুজন মনটোক শান্ত কৰিবলৈ অলপ সময় লাগিল। হয়, সেয়া তোমাৰ এই বিয়াৰ বাতৰি আছিল। কোনোবা এজন প্ৰেমিকে ঠিকেই কৈছিল, প্ৰেম মানেতো বিবাহ নহয়। খবৰটো দেৰিকৈ হ'লেও পালো দিয়া। ঠিকেই আছে, শুনিছো মাৰাই বোলে বৰ ভাল যোৱা এজন পালে। বৰ ধুনীয়াজনী লাগিব সিদিনা তোমাক কইনাৰ সাজত। উৰণিৰ ফাকেৰে বিৰিঙি আহিব তোমাৰ হেঙুল বৰণী হাঁহিটো। যিটো হাঁহিৰে কালৰ দুৰ্দান্ত প্ৰেমিক আছিলো মই। বিলীন হ'ব বিচাৰিছিলো তোমাৰ সেই স্বপ্নময়ী হাঁহিৰ আকুলতাত। জিলিকি উঠিব সেউতাত দীঘলকৈ লোৱা সেন্দুৰৰ বৈ আৰু কপালৰ ৰঙা ফুটি। আকাশৰ জোনটোৱেও তোমাক দেখি লাজৰ সুৰণিখন অলপ বেছিয়ে দীঘলকৈ টানি ল'ব। আয়তিৰ মংগল উৰুলিৰে চৌপাশ ৰজনজনাই থাকিব। সখী এৰাই কানে কানে ফুচফুচে কবহি, বাহ, সৰগৰ পৰি যেন লাগিছে তোক আজি। লগৰবোৰো কম নহয়, তোমাক জোকাবলৈ লাগি যাব, দৰাবৰ লাগি দেই। ইফালে দৰাৰ ছাতি ধৰাজনৰ ফালেও লগৰ দুজনী মানে চকু নিদিয়াকৈ নাথাকিব। তাৰ মাজে মাজে দৰা কইনাৰ লগত দুই এখন চেলফি থাকিবই দিয়াচোন। ফেচবুক আৰু ইনষ্টাগ্ৰামৰ কথা আছেতো। দেউতাৰে হাঁহি মুখে থাকিব যদিও মনৰ মাজতে শোকে বিধি থাকিব। কাৰণ আজি যে তেওঁ মৰমৰ প্ৰয়োজনী যাবগৈ আন এখন ঘৰ শুৱনি কৰিবলৈ। মাৰ কথা নকওঁ, তেওঁক চম্ভালিবলৈ খুৰীহঁত থাকিবই। আপোন ঘৰখন এৰাৰ বেদনা আৰু অনাগত দিনৰ আশাবোৰৰ কথা ভাবি তুমি বহি ৰবা ৰভাৰ তলিত। অৱশেষত বহু অপেক্ষাৰ অন্তত সেই অন্তিম সময়কণ আহি পাবহি। অগ্নিক সাক্ষী কৰি তেওঁ আঁকোৱালি ল'ব তোমাক। সমাজৰ আশীৰ্বাদ লৈ যাবৰ হ'ব আন এখন ঘৰলৈ বুলি। যাবৰ পৰত হয়তো এবাৰলৈও মোলৈ মনত পৰিব তোমাৰ। কিন্তু যাবহে নোৱাৰিম মই। কিয় নুসুধিবা উৰ্মিমালা, কাৰণ সাহস যে নাই তোমাৰ সেউতাত আনি বোলাই দিয়া সেন্দুৰৰ ফুট চাবলৈ। তোমালৈ বুলি যুগ্ম জীৱনৰ অলেখ শুভকামনা। দিনবোৰ ভাগৰিব, ৰাতিবোৰ ক্ৰমান্বয়ে মাতাল হ'বলৈ ধৰিব। বৰ্ষামুখৰ কোনোবা এটা ৰাতি চিঞৰি চিঞৰি গাবলৈ মন যাব জুবিন দাৰ সেই গীতটো। সুখী হৈয়ে ৰোৱা মই অবিহনে, সুখী হৈয়ে ৰোৱা মই অবিহনে, এয়া মোৰে শুভ কামনা। লাহে লাহে আতৰাই আনি ললো মই মোক তোমাৰ পৰা। এনেদৰে এদিন মনটোৱে মানি ল'বলৈ বাধ্য হ'ব তুমি যে এতিয়া মোৰ পৰা বহু আঁতৰত, বহু আঁতৰত।